back. Go back, go back. Go back, go back. Lay, lay, say, say. Lay, lay, say, say. Go back, go back. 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 দিশলে গতি কৰাৰ ফলত সেই অঞ্চলত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা সুনিশ্চিত হোৱা নাই। যিহেতু আপোনালোকে জানে বৰাচিয়া অঞ্চলত সৰিয়হ আৰু ধান খেতি প্ৰচুৰ পৰিমাণে উৎপন্ন হয়, কিন্তু এইবাৰ সেই অঞ্চলত বাৰিষা যি ভয়াবহ ৰূপ ল'লে গাই নহয়, তাৰ পাছত সেই অঞ্চলত এতিয়া সৰিয়হ আৰু ধান খেতি উৎপাদন কৰিবৰ কাৰণে খেতিয়কৰ মূৰে কপালে হাত দিব লগা হৈছে, তেওঁলোকে যমৰযন্ত্ৰণ ভোগ কৰিব লগা হৈছে। সেইকাৰণে আমি কৈছোঁ যে বাৰিষাৰ পূৰ্বে তেখেতলোকে যদি মথাউৰি নিৰ্মাণ কৰি নিদিয়ে, আজি এই প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ নিহে, কিন্তু অনাগত দিনত তেওঁলোকে ভয়ংকৰ প্ৰতিবাদী কাৰ্যসূচী মুখ নিৰ্মাণ নকৰাৰ কাৰণে সুতিয়ে এটা অন্য এটা দিশলৈ গতি কৰাৰ ফলত সেই অঞ্চলত বসবাস কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা সুনিশ্চিত হোৱা নাই। যিহেতু আপোনালোকে জানে বৰাচিয়া অঞ্চলত সৰিয়হ আৰু ধান খেতি প্ৰচুৰ পৰিমাণে উৎপন্ন হয়, কিন্তু এইবাৰ সেই অঞ্চলত বাৰিষা যি ভয়াবহ ৰূপ ল'লে গাই নহয়, তাৰ পাছত সেই অঞ্চলত এতিয়া সৰিয়হ আৰু ধান খেতি উৎপাদন কৰিবৰ কাৰণে খেতিয়কৰ মূৰে কপালে হাত দিব লগা হৈছে, তেওঁলোকে যমৰযন্ত্ৰণ ভোগ কৰিব লগা হৈছে। সেইকাৰণে আমি কৈছোঁ যে বাৰিষাৰ পূৰ্বে তেখেতলোকে যদি মথাউৰি নিৰ্মাণ কৰি নিদিয়ে, আজি এই প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ নিহে, কিন্তু অনাগত দিনত তেওঁলোকে ভয়ংকৰ প্ৰতিবাদী কাৰ্যসূচী মুখ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।